কৃষ্ণ জয় গুৰু শংকৰ সৰ্বগুণাকৰ জাকেৰী নাহিকে উপাম তোহাৰী চৰণকো ৰেণু শতকোটি বাৰে এক কৰহ প্ৰণাম বাৰেক কৰহ প্ৰণাম আমাৰ জন্ম জন্মান্তৰৰ সেৱাৰ থলী ভক্তিপ্ৰাণ বা প্ৰায় সমস্ত আপোনাৰসে আমাৰ শৰণ তত্বৰ ওপৰত প্ৰকাশ কৰা প্ৰথম আৰু দ্বিতীয় খণ্ড দুটি অভূতপূৰ্ব সঁহাৰিৰে আদৰি লৈ আমাক কৃতাৰ্থ কৰিলে আমি সেই শৰণ তত্বৰ ওপৰতে তৃতীয় খণ্ডটি আপোনাৰ হ'বলৈ আগ ব্যৱহাৰ লওঁ আশা কৰোঁ এই খণ্ডটিও আপোনাৰ সবে আদৰি লৈ আমাক কৃতাৰ্থ কৰিব আমি প্ৰথম আৰু দ্বিতীয় খণ্ড দুটিত শৰণ শব্দৰ আক্ষৰিক আৰু তাত্বিক অৰ্থ প্ৰকাশ কৰাৰ লগতে শৰণ কণী কেতিয়া ক'ত কাক দিছিলে কি উদ্দেশ্য দিছিলে এই কথা প্ৰকাশ কৰি গৈছিলোঁ অৰ্থাৎ ভগৱন্ত কৃষ্ণই প্ৰিয় সখী অৰ্জুনক যেতিয়া আত্মীয় স্বজনৰ মহত পৰি ক্ষত্ৰিয়ৰ নিজ ধৰ্ম যুদ্ধ ত্যাগ কৰি যুদ্ধক্ষেত্ৰৰ পৰা আঁতৰিব বিচাৰিছিলে অৰ্থাৎ যুদ্ধ নকৰোঁ বুলি কৈছিলে সেই সময়তেই প্রভু ভগবন্তই অর্জুন ভঙ্গ করে ক্ষত্রিয়র নিজ ধর্ম স্বর্ম অর্থাৎ যুদ্ধ করি কারণে প্রস্তুত করিবলৈকে ভগবন্ত কৃষ্ণই অর্জুনক শৰণ প্ৰদান কৰিছিলে আৰু অৰ্জুনেও ভগৱন্ত কৃষ্ণৰ উপদেশ মানি শিৰগত কৰি তেওঁৰ মহ ত্যাগ কৰি তেওঁৰ কৰ্তব্যত অগ্ৰসৰ হৈ ক্ষত্ৰিয়ৰ ধৰ্ম দুষ্কৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰি সংস্কৃতি প্ৰতিষ্ঠা কৰিবলৈ অগ্ৰসৰ হৈছিল আৰু সেই ভগৱন্ত কৃষ্ণই অৰ্জুনক শৰণ দিয়াৰ পিছত তেওঁৰ সেই দুষ্কৃতি নাশৰ ক্ষেত্ৰত নিজে ৰথৰ সাৰক্ষ্য স্বীকাৰ কৰি অৰ্জুনৰ হতুৱাই দুষ্কৃতি বিনাশ কৰাইছিল এতিয়া প্ৰশ্ন হ'ল যে বৰ্তমান ভগৱন্ত কৃষ্ণ আমাৰ মাজত নাই আৰু আমাক শৰণ শৰণ লোৱাৰ পিছত আমাক সাৰথী হিচাপে সহায় কৰিবলৈও ভগৱন্ত কৃষ্ণ আমাৰ মাজত নাই তেতিয়াহ'লে আমি কেনেকৈ ক'ত শৰণ ল'ব লাগিব আৰু কেনেকৈ শৰণ ল'ব লাগিব আৰু আমাৰ সাৰথ কোন হ'ব এই সম্পৰ্কলৈ আমি নিশ্চয় বিমূৰত পৰিলোঁহেঁতেন আমাৰ এই অসুবিধাৰ কথা অনুমান কৰিয়েই ভগবন্ত কৃষ্ণর প্রিয় বান্ধব উদ্ধবে ভগবন্ত কৃষ্ণক এই প্রশ্ন আগবহাই দি তার উত্তর তো আমার কারণে রাখি ভগবন্ত কৃষ্ণই উদ্ধৱক এইবুলি কৈছিল যে ভগৱন্তক উদ্ধৱে প্ৰশ্ন কৰিছিল যে সেই প্ৰভু ভগৱন্ত কৃষ্ণ তুমি অৱতাৰ হৈ দুষ্কৃতিক বিনাশ আৰু সংস্কৃতিক প্ৰতিষ্ঠা কৰিবৰ কাৰণে নৰত অনু ধৰি এই লীলা কৰিলা আৰু দুষ্কৃতিক বিনাশ কৰালা আৰু সংস্কৃতি প্ৰতিষ্ঠা কৰি কৰিলা কিন্তু প্ৰভু আমি তুমি যেতিয়া নৰদেহৰি অৱতাৰ হ'লা তুমিতো এদিন এই নৰনাত সম্বৰণ কৰিবা তেতিয়া আমাক কোনে তোমাৰ এই ধৰ্মৰ জ্ঞান প্ৰদান কৰিব আৰু কাক আমি সাৰথী হিচাপে লৈ এই ধৰ্ম ৰক্ষা কৰিম বা এই সংগ্ৰামত অৱতীৰ্ণ হ'ম সংস্কৃতি সুৰক্ষাৰ সংগ্ৰামত তেতিয়া ভগৱন্ত কৃষ্ণই উদ্ধৱক কৈছিল যে উদ্ধৱ মই গুচি যাবই লাগিব কাৰণ মই নৰতেনো ধৰিলোঁ যেতিয়া এই নরতনুময় ত্যাগ করম কিন্তু জগতর মঙ্গলের কারণে ভকতর মঙ্গলর কারণে মযে ভকত সারুথি হয়ে দুষ্কৃতি বিনাশ করিম আর মোটেই শৰণ লোৱাৰ ব্যৱস্থা কৰিম অৰ্থাৎ মই নৰদেহাৰী হৈ নাথাকোঁ কিন্তু মই বাক্যময় মূৰ্তিৰে সৈতে থাকি যাম তিৰু অধ্যায় প্ৰবিষ্টয়ং শ্ৰীমদ ভগৱতাৰ নৱং তৃণয়ং বাময়ী মূৰ্তি প্রত্যক্ষেবরত হরি শ্রবণাত শেবনাথ দর্শনাত পাঠাত হাত পাপ নাসিনী মোর বাক্যময় মূর্তি ভাগবত জ্ঞানময় মূর্তি হিসাবে মই মূর্তি হিসাবে যাম আর ভকতসকলে মোৰ সেই বাঘ্ময়ী মূৰ্তি আশ্ৰয় কৰিৱেই শৰণ গ্ৰহণ কৰিব আৰু মোৰ বাক্যৰে তেওঁলোকে দুষ্কৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰিব মই যেনেকৈ অৰ্জুনৰ ৰথৰ সাৰথী হৈছিলো কিন্তু মই তাত অস্ত্ৰ ধৰা নাছিলোঁ মই নিজে যুদ্ধ কৰা নাছিলোঁ কিন্তু মই যুদ্ধ কৰাইছিলোঁ কেনেকৈ কৰাইছিলোঁ বাক্যৰ দ্বাৰা যেনেকৈ গুৰুপুত্ৰত সামাই যেতিয়া ব্ৰহ্ম এৰি দিছিলে অৰুজনে বুজিয়েই নাপাইছিলে যে এইয়া কি আহিছে কেনে কি কৰিব লাগিব এই কথা বুজি নাপায় অৰুজুনে ভগৱন্ত কৃষ্ণক প্ৰশ্ন কৰিছিলে এয়া কি আহিছে জ্বলি পকে ভগৱন্ত কৃষ্ণই কৈছিলে গুৰুপুত্ৰই প্ৰহাৰ নকৰিবলগীয়া জেগাত এই ব্ৰহ্ম সৰ প্ৰয়োগ কৰিছে অৰ্জুনে ক'লে প্ৰভু মই এতিয়া কি কৰিম ভগৱন্ত কৃষ্ণই ক'লে তোমাৰ টনত ব্ৰহ্মসায়ক কষ্ট আছেনে নাই বোলে আছে উলিওৱা আৰু মাৰি দিয়া অৰ্থাৎ সেই অৰ্জুনৰ হতুৱাই ব্ৰহ্মসায়ক প্ৰহাৰ কৰাই ব্ৰহ্মসৰ নিবাৰণ কৰাইছিলে ভগৱন্তই নিজে কৰা নাই অৰ্জুনৰ হতুৱাই কৰাইছিলে অৰ্থাৎ বাক্যৰে অৰ্জুনৰ সাৰথিক সাৰ্থ কৰিছিলে সেইকাৰণেই মহাভাগৱত শাস্ত্ৰ ভগৱন্তৰ বাক্ময়ী মূৰ্তি আৰু আমি এতিয়া সেই বাঘময়ী মূৰ্তিতেই আমাক শৰণ দিয়াৰ ব্যৱস্থা মহাপুৰুষ কৃপালু শ্ৰীমন্ত শংকৰ গুৰুজনে কৰি থৈ গৈছে গতিকে আমাৰ শৰণৰ স্থান ভাগৱত অৰ্থাৎ ভগৱন্তৰ বা মূৰ্তি আমি সেই ভাগৱতত শৰণ গ্ৰহণ কৰিব লাগিব আৰু কেনেকৈ শৰণ গ্ৰহণ কৰিব লাগিব দণ্ডৱতে দণ্ডৱত শব্দৰ অৰ্থ হ'ল এডাল দণ্ডৰ দৰে অৰ্থাৎ লাঠিৰ দৰে এডাল লাঠি যিজনে ব্যৱহাৰ কৰে সেই লাঠিডাল নিজে ব্যৱহাৰ কৰি তাৰ দ্বাৰা নানা কাম কৰি ল'ব পাৰে লাঠি কিন্তু নিজে একো নকৰে যিজনে লাঠি ব্যৱহাৰ কৰে তেওঁহে লাঠিৰ দ্বাৰা কিবা কাৰ্যক সাধন কৰে সেইদৰে আমিও ভগৱন্ত কৃষ্ণৰ বাঘময়ী মূৰ্তি অৰ্থাৎ জ্ঞানময়ী মূৰ্তি ভাগৱতক ওচৰত দণ্ড প্ৰায় হৈ দণ্ডৰ দৰে শৰণ গ্ৰহণ কৰিব লাগিব আৰু আমাক সেই ভাগৱত শাস্ত্ৰই কেনেকৈ চলিব লাগিব কি কৰিব লাগিব গুৰু কোন দেও কোন ঈশ্বৰ কোন ভকত কোন নাম কোন যোগধৰ্ম কি এই সমস্ত কথা বাক্যৰূপে ভগৱন্তই আমাক কৈ থৈছে আমি ভাগৱতত শৰণ গ্ৰহণ কৰাৰ পিছত আমি ভাগৱতৰ যি জ্ঞান সেই জ্ঞানৰূপী ভগৱন্তৰ বাক্যৰূপী যি জ্ঞান সেই জ্ঞান আমি গ্ৰহণ কৰিব লাগিব আৰু নিজৰ কৰ্মক্ষেত্ৰত তাক প্ৰয়োগ কৰিব লাগিব ভাগৱতৰ কাষতে এগছি বন্তি জ্বলোৱা হয় সেই বন্তি ভকতিৰ প্ৰতীক জ্ঞানৰ প্ৰতীক যেনেকৈ এগছ বন্তিয়ে আন্ধাৰবোৰ আঁতৰাই দিয়ে জ্বলোৱাৰ লগে লগে আন্ধাৰ নাইকিয়া হয় কোঠাত সেইদৰে ভাগৱতত থকা জ্ঞানখিনি আমি আনি আমাৰ হৃদয়ত জ্ঞানৰ বন্তি জ্বলাব লাগিব গতিকে আমি ভাগৱতৰ পৰা যি জ্ঞান সেই জ্ঞান আমি আহৰণ কৰিয়ে আমি দুষ্কৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰি সংস্কৃতি প্ৰতিষ্ঠা কৰাত ভূমিকা গ্ৰহণ কৰিব লাগিব আৰু সেই শৰণ আমি কেনেকৈ ল'ব লাগিব আমি সত্য কৰি ল'ব লাগিব সত্য সত্যই ভগৱান বুলি কোৱা হৈছে আৰু সেই ভগৱানেই ব্ৰহ্ম ব্ৰহ্ম সত্য জগত মিথ্যা আৰু আমি সেই সত্যৰ উপলব্ধি কৰিব লাগিব সত্যেনে ওৰ্ধক অসত্যে অধতি হেনজানি সত্যকে ৰাখিতে কৰা মতি আৰু বসুমতীয়ে কৈছিলে অসত্যটো পৰে বাপ নাই আৰু মহাপ আপুনি বুলিলে বসুমতী সমস্ত সহিব পাৰোঁ অসত্যবাদিত হাৰো তাৰ দৰে যাওঁ অধুগতি এয়া সত্যৰ মহিমা আৰু আমি সেই সত্য কৰিয়েই ভগৱন্তৰ বাক্যময় মূৰ্তিৰ ওচৰত শৰণ ল'ব লাগিব আৰু কেনেকৈ ল'ব লাগিব কায় বাক্য আর মনে আমি কায়রে হরন লৈ কি করব কায়েন দানং পরিত্রাণ পরিলক্ষণ আমি কায়রে কিবা দান দিব কারবা কোনোবা বিপদত পৰিছে তেওঁক আমি তাৰ পৰা ৰক্ষা কৰিব পাৰোঁ মানুহ ধনু জীৱ জন্তু সকলোকে আৰু পৰিৰক্ষণক নিৰাশ্ৰয়সকলক আমি আশ্ৰয় দি ৰাখিব পাৰোঁ পশু পক্ষীকো আমি আশ্ৰয় দিব পাৰোঁ যেতিয়া নিৰাশ্ৰয় হয় তেওঁলোকক আশ্ৰয় দি সুৰক্ষিত কৰি আকৌ মুকলি কৰি দিব পাৰোঁ গতিকে কাঁইৰ দ্বাৰা এই তিনিটা আমি দান দিব পাৰোঁ তাণ কৰিব পাৰোঁ দুখৰ পৰা আৰু পৰিলক্ষণক সুৰক্ষা দিব পাৰোঁ এই তিনিটা কাঁইৰ শৰণ আৰু বাক্যৰে বাচা সত্যং হৃতং প্ৰিয়ং শ্ৰাদ সত্যং হিত প্ৰিয়ং এই তিনিটাই মূল যে সদায় সত্য ক'ব লাগিব হিত মোৰ বাক্যৰ দ্বাৰা যাতে আনৰ অহিত নহয় তালৈ ৰ সদায় চকু দিব লাগিব মোৰ বাক্যৰে যাতে আনৰ হিট সাধন হয় এয়া লক্ষ্য ৰাখিব লাগিব আৰু প্ৰিয়ং প্ৰিয় কথা ক'ব লাগিব মানুহে শুনি ভাল পাব লাগিব মোৰ বাণীবোৰ অপ্ৰিয়ং সত্যমপী মহাবদেত বুলি কোৱা হয় যিটো অপ্ৰিয় হয় তেনেকুৱা অপ্ৰিয় সত্য ক'ব নালাগে আৰু তাৰপিছত মনৰ শৰণ মনচা দয়া অস্পৃহা স্বৰ স্থেটি মনৰ দ্বাৰা আমি দয়াবান হ'ব লাগিব অস্পৃহ্য অৰ্থাৎ কাৰো বস্তুৰ প্ৰতি আমাৰ স্পৃহা থাকিব নালাগিব আৰু যি কৰ্মই কৰোঁ আমি সমস্ত কৰ্মত আমাৰ শ্ৰদ্ধা থাকিব লাগিব শ্ৰদ্ধাযুক্ত হৈ কৰিব লাগিব শ্ৰদ্ধা ত্যাগ বিহীনস্ব ভস্মান্তং চুতকং ভবেদ বুলি সংহিতাত কোৱা হৈছে অৰ্থাৎ মানুহে যি কৰ্মই কৰক সেই কৰ্ম সদায় শ্ৰদ্ধাযুক্ত হৈ কৰিব লাগিব আৰু কৰিবলৈ যাওঁতে বহুত ত্যাগ পাৰে সেইখিনিও ত্যাগ লাগিব গতিকে শ্রদ্ধা আর ত্যাগ নহলে কোনো কার্য মানুহৰ সিদ্ধি নহয় গতিকে মনৰ পৰা দয়াবান হব লাগিব অস্পৃহ হব লাগিব আৰু শ্রদ্ধাবান হব লাগিব এই তিনটা কাই বাক্য আৰু মনৰ এইয়া শৰণ গতিকে আমি কাইটো প্ৰভু ভগৱন্ত চৰণত অৰ্পণ কৰি দিব লাগিব অৰ্থাৎ আমাৰ যিমান কা কৰ্ম আমি কৰোঁ আমাৰ কায়ৰ সমস্ত কাৰ্য প্ৰভু ভগৱন্তই আমাৰ হৃদয়ত থাকি আমাক কৰাই থাকে সেই কথাটোকে অৰ্জুনক কৈছিলে ঈশ্বৰৰ সৰ্বভূতান হৃ দিছে তিষ্ঠতী অৰ্জুন ভ্ৰামায়ণ সৰ্বভূতানি যন্ত্ৰ ৰূহা নিমায়া ঈশ্বৰ সকলোৰে হৃদয়ত থাকি ৰথীয়ে ৰথ পৰিচালনা কৰাৰ দৰে সকলোকে পৰিচালনা কৰি থাকে অৰ্থাৎ আমাৰ এই দেহবোৰ ৰথ আৰু ইয়াৰ চালক প্ৰভু ভগৱন্ত সেই ভগৱন্তই যেতিয়ালৈকে আমাৰ হৃদয়ত থাকে তেতিয়ালৈকেহে আমাৰ কাণে শুনে নাকে উশাহ লয় চকুৱে দেখে হাতে কাম কৰে আৰু আনকি প্ৰভু ভগৱন্ত আমাৰ হৃদয়ত থকালৈকেহে মানুহে আমাক প্ৰেম কৰে আত্মা ওলাই যোৱাৰ পিছত এই দেহটো এই কাঁইটো স হৈ যায় আৰু তাক মানুহে নচুৱে ঘীণ কৰে জুই লগাই দিয়ে গতিকে এই কথাটো আমি ভালদৰে শৰণতে উপলব্ধি কৰিব পাৰিব লাগিব যে যিজন ভগৱন্তই মোৰ এই কাঁইটোৰ সমস্ত কাৰ্যাৱলী পৰিচালনা কৰি থাকে সঁচা অৰ্থত আমি সেই ভগৱন্তক নিজৰ কাঁইটো অৰ্পণ কৰি দিব লাগিব আৰু আমাৰ বাক্য তেওঁতেই সমৰ্পণ কৰিব লাগিব আৰু আমাৰ মনেও তেওঁতেই সমৰ্পণ কৰিব লাগিব উদাহৰণস্বৰূপে প্ৰথম কাইৰে শৰণ অৰ্থাৎ আমি যিমানবোৰ অনৰ্থ কৰোঁ কাইৰেহে কৰোঁ বেয়া কামবোৰ কাইৰে কৰোঁ গতিকে কাৰোবাক কিবা বাইক কৰে কিবা টান কথা এটা ক'লেও কাঁই ব্যৱহাৰ নকৰিবলৈ কৈছে প্ৰথম শৰণত আমি কাঁইটো সংযত কৰিব লাগিব প্ৰথমতে তাৰপিছত কাঁই সৰণীয়া হোৱাৰ পিছত আমি বাইক কৰে কাৰোবাক টান কথা ক'লেও কিন্তু কাঁই যেতিয়া শৰণীয়া হৈ যাব তেতিয়া বাক্য নিজে নিজে সৰণীয়া হৈ যাব আকৌ যেতিয়া কাই আৰু বাক্যও সৰণীয়া হ'ল তেতিয়া আমাৰ মনটো নিজেই নিজেই সৰণীয়া হৈ যাব কাৰণ মনৰ হেঁপাহক কাই আৰু বাক্যই প্ৰকাশ নকৰে কায়ে তাক পূৰ্ণ নকৰে গতিকে মন নিজে নিজে সৰণীয়া হৈ যাবগৈ গতিকে সেইকাৰণেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক এইদৰে এই শৰণ হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ধৰ্মৰ বিশেষণ এক শৰণ হৰি নাম ধৰ্ম কহ ৰাজা ধৰ্মটি হ'ল এক শৰণ হৰি নাম ধৰ্ম আৰু সকলো ধৰ্মৰ ৰজা ধৰ্মটি হ'ল হৰিনাম ধৰ্ম সকলো ধৰ্মৰ ৰজা আৰু তাৰ বিশেষটো হ'ল কি এক শৰণ গতিকে সেই বাপ বান্ধৱ আই সমস্ত আমি আমাৰ মহাপুৰুষে আমাৰ মাজত প্ৰচাৰ কৰি থৈ যোৱা এই এক শৰণটো যাতে শুদ্ধভাৱে সঁচা অৰ্থত যদি আমি ৰক্ষা কৰিব পাৰোঁ তেতিয়াহ'লে শৰণে আমাক ৰক্ষা কৰিব নিশ্চয় আৰু যদি আমি শৰণ লৈ তাক ৰক্ষা নকৰোঁ তেতিয়াহ'লে শৰণে কিন্তু ওলটাই হত্যাও কৰিব পাৰে যেনেকৈ শমন্তমণিয়ে অষ্টভাৰ সুবৰ্ণ দিয়াটো হয় কিন্তু অপাত্ৰৰ হাতত যেতিয়া পৰিলে তেতিয়া সুবৰ্ণ দিয়া বাদেই গ্ৰহণ কৰা সকলো মৃত্যুৰ মুখতহে পৰিলে আৰু গতিকে সেই কথাবোৰ আমি নিশ্চয় মনত ৰখা উচিত আৰু দ্বিতীয় কথাটো হ'ল যে আমি শৰণ লৈ কি কৰিব লাগে এই কথাটো সকলোৱে গভীৰভাৱে এই কথাটো জানিব লাগে যে প্ৰথম মত্তত শৰণ ভগৱন্ত কৃষ্ণই দিছিলে আৰু অৰ্জুনক দিছিলে আৰু অৰ্জুনক কেতিয়া দিছিলে যেতিয়া আত্মীয় স্বজনৰ মোহত পৰি ধৰ্ম ভ্ৰষ্ট হৈছিল তেতিয়া তেওঁকেই শৰণ দিছিলে আৰু শৰণ লৈ অৰ্জুনে কি কৰিছিলে তেওঁ সকলো মহ ত্যাগ কৰি ইষ্ট মিত্ৰ বন্ধু বান্ধৱ আনকি গুৰু বিৰুদ্ধেও তেওঁ অস্ত্ৰ ধৰিছিলে কিয় সেইসকল দুষ্কৃতিৰ পক্ষত থিয় দি আছিলে সেইকাৰণে অৰ্জুনে শৰণ লৈ দুষ্কৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰিলে তেওঁ মহত পৰি কেতিয়াও তেওঁ শৰণ ভ্ৰষ্ট কৰা নাছিলে তেওঁ মহমুক্ত হৈছিল হৈ তেওঁ যুদ্ধ কৰিছিলে আৰু এই মহটো বাপ বান্ধৱ সমস্ত মহ বুলি ক'লেই বেয়া সেই মহটো আত্মীয় স্বজনেৰেই হওক বা টকা পইচাৰ মোহেই হওক বা পদবীৰ মহেই হওক এই মহ যায় যিসকলৰ থাকে সেইসকলৰ শৰণ কাহিনীও ৰক্ষা নহয় তেওঁলোকে সেই মহত থাকিলে শৰণ ৰক্ষা নহ'ব শৰণ ভ্ৰষ্ট হ'ব আৰু এটা কথা বা বান্ধৱ সমস্ত মনত ৰাখিব লাগিব আমি যে শৰণ আচলতে ল'বহে লাগে দিব নালাগে কাৰণ জাচি দিয়া সুবৰ্ণতো দৰ নেথাকে যিটো বস্তু যাঁচি যাচি দিয়া হয় সেই বস্তু সৎ ব্যৱহাৰ মানুহে নকৰে সেইকাৰণে আমি ভাবোঁ যি শৰণ ল'বলৈ হেঁপাহ নকৰে ইচ্ছা নকৰে তেওঁলোকক বাধ্য কৰি শৰণ দিয়াটো উচিত বুলি মই নাভাবোঁ আৰু সেই শৰণ দিয়াজনহে বিপদত পৰে কাৰণ তেওঁ দিয়া শৰণটো যদি কোনোবাই অপপ্ৰয়োগ কৰে তেতিয়াহ'লে দেউতাজনৰ গাত কিন্তু দোষ লাগে নাহিকে শ্ৰদ্ধা নপতায় কাণ তাক যিটো দেও নামকদান তেওঁ নামৰ অপৰাধী হয় এই কথাখিনি মনত ৰাখিব লাগিব আৰু আমাৰ শৰণ গ্ৰহণ কৰাৰ উদ্দেশ্যই হ'ল যে আমি সমাজৰ পৰা দুষ্কৃতি নিৰ্মূল কৰাত আমাৰ যাৰ যি শক্তি আছে সেই শক্তিৰে সৈতে আমি দুৰ্নীতিৰ বিৰুদ্ধে দুষ্কৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰিম আৰু যদি আমি শৰণ গ্ৰহণ কৰাৰ পিছতো মোহগ্ৰস্ত হৈ দুষ্কৃতি দুৰ্নীতি এইবোৰক যদি আমি সমৰ্থন কৰি থাকোঁ তেনেহ'লে আমাৰ বাটটো বৈকুণ্ঠৰ পৰা বিপৰীত দিশলৈ যাবগৈ সেই বাপ বান্ধৱাই সমস্ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এই পৰমাৰ্থিক শৰণ তত্বভাগি আমি বিশ্লেষণাত্মকভাৱে আপোনাৰ হ'বলৈ আগবঢ়ালোঁ ইয়াত যদি আমাৰ কিবা ক্ৰুটি বিচুত্তি হৈছে আপোনাৰ সব মহা মহন্তই আমাক ক্ষমা কৰিব আমাৰ উদ্দেশ্য হ'ল মহাপুৰুষৰ এই শৰণ বস্তু ভাগি সঁচা অৰ্থত প্ৰচাৰিত হওঁক আৰু জগতৰ কল্যাণ হওঁক সকলোকে ভগৱন্ত কৃষ্ণই কৃপা কৰক আমি যাতে গুৰুদেৱ নাম ভকতৰ অভিশপ্ত নহয় কৃপাৰ প্ৰাৰ্থী হওঁক সকলোৰে কৃপাৰ যোগ্য হওঁ তাৰ কাৰণেহে আৰু মহাপুৰুষ গুৰুজনৰ এই শৰণভাগী শুদ্ধভাৱে পৰিশুদ্ধ ৰূপত যাতে প্ৰচাৰ হয় প্ৰকাশ হয় এই কৰাটো আমাৰ সকলোৰে দায়িত্ব আমি আপুনি আচৰি ধৰি আনকক শিকাই এই ভাগৱত ধৰ্ম জানা নিমিৰাই আমি নিজে প্ৰথমে আচৰণ কৰিব লাগিব নিজৰ কৰ্মত আৰু তাৰপিছত আনক উপদেশ দিলেহে কামত আহিব আৰু নিজে যদি আচৰণ নকৰোঁ তেন্তে আনক উপদেশ দিয়াৰ আমাৰ অধিকাৰ নাই আমি ভ্ৰষ্ট হৈ যাম এই কথাষাৰ মনত ৰাখি গুৰুজনাৰ শুদ্ধ সত্ৰ এই শৰণ বস্তু যাতে আমি সুদৃঢ় বিশ্বাসে ৰক্ষা কৰিব পাৰোঁ তাৰ বাবে ভগৱন্তই আপোনাৰ সব সবাকো কৃপা কৰক আৰু ভগৱন্তৰ শৰণ বস্তু আমি ৰক্ষা কৰিলে ভগৱন্তই কৰে ধৰি গদাময় ফুৰু পাছে পাছে বুলি কৈছে আমি যদি আগে আগে নাম লৈ যাওঁ আমি যদি শৰণ ৰক্ষা কৰি গৈ থাকোঁ ভগৱন্তই কৌমুদেকে গদা ধৰি আমাৰ পিছত থাকিব এইয়া ধ্ৰুৱ সত্য কথা এইয়া ভাগৱতে আমাকেই জ্ঞান দিছে ভগৱন্ত কৃষ্ণই আমাক এই জ্ঞান দিছে গতিকে আমি সেই জ্ঞান মই বাক্য মই ভাগৱততে শৰণ গ্ৰহণ কৰিছোঁ আৰু ভাগৱতত ভগৱন্তৰ বাণীসমূহ আছে আৰু সেই বাণীসমূহকে সাৰোগত কৰি আমাক বাক্যৰে যি কৈছে ভগৱন্তই সেই বাক্য হৃদয়ংগম কৰি আমি সকলো আগবাঢ়ি যাওঁ আহক এই আশা কৰি সমস্তলৈকে আমাৰ সেৱা জনালো মাধৱ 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 নম নাৰায়ণ নম নাৰায়ণ নম নাৰায়ণ নম নাৰায়ণ কৃষ্ণ শংকৰ গুৰু কৃষ্ণ কৃষ্ণ কৃষ্ণ